কিহে কিহে মানে কথাটো হ'ল কি হৰমায়াৰ অহংকাৰ অলপ বেছি হৈছে মানুহৰ ইমান অহংকাৰ ভাল নহয় আগৰ কথাবোৰ পাহৰিলে নহ'ব নহয় কৈ দিব তাইক সেইখনতে দি তই চব কাম কৰি ফুৰিলি এতিয়া বেহাৰ বটপা দিওঁতে নৰা হলি এগলা ভাউটি নহয় কিয়ে সেনকে ক'ব নালগিছিল খুৰী আংলিটোত নাওমান লাগিলিয়ে মোৰ গোটাই জীৱটো উৰি যায় পৰু গাত চিন্তা চালি কি গম পাব নিজৰ গাত চিন্তালিহে গম পাব এইখন গাঁৱলৈ মই চাকৰি কৰিবলৈ আহোঁতে হেড ছাৰে মোক এইখন ঘৰলৈ লৈ আহিছে এটা আৱেগিক সম্পৰ্ক এইখন ঘৰৰ লগত মোৰ আছে গতিকে মই ক'ত থাকিম এই সিদ্ধান্তটো তই লোৱাটো উচিত হোৱা নাই পুলিচৰ যে এটা বদনাম আছে সেইটো মই দূৰ কৰিব খোজো আমি বহুত ভাল কাম কৰিলো বয়া অৰ্মেয়া সেই ধাৰণাটো 1% হলেও আমি দূৰ কৰিব খোজো কইনা চাবা যোৱা কথাটো সঁচা আচৰিত কথা দে তুমি এইবিলাক কথা যে কেনেকে গম পোৱা ক'ত গম পালা এনেই চাপ মাৰি হৈছিলো ৰৈ গ'ল দেখোন মোক কিবা বেয়াকৈ ক'ব নেকি বাৰু সেইদিনা মিহিৰাম চুতীয়াৰ খঙতে খুৰাদেউক বৰ টানকৈ ক'লোঁ ভালকৈ এষাৰ মাত দিয়াটো উচিত হ'ব নাই নাই মই যোৱাই ভাল হ'ব এক মিনিট ৰ'বচোন কিবা ক'ব বাইদেউ মই হৰমায়া খুৰাদেউ চিনি পাইছোঁ নহয় মানে বাইদেউ কোৱা বাবে ভাবিলোঁ চিনিয়ে পোৱা নাই নেকি নহয় তাৰমানে পুলিচ অফিচাৰক আমি ছাৰ বাইদেউ বুলিয়েই মাতো মোক ক্ষমা কৰিব খুৰাদেউ পুলিচ মানুহ যে কেতিয়াবা মেজাজটো গৰম হৈ থাকিলে ব্যৱহাৰত অলপ হেৰ ফেৰ হয়েই অ হ'ব দিয়া নিজ মুখে ক'লা যে মনটো ভাল লাগি গ'ল সেই ক'লৈ যাবা এতিয়া মহেশ মণ্ডলৰ ঘৰৰ পৰা আহোঁগৈ তাতেই থাকিম ঘৰটো চাই আহোঁ অ বৰ ভাল ঘৰ দেই থাকি ভাল পাবা আহল বহল একো জেমেলাই নাই ঘৰটো চিনি পায় নেকি পাওঁতো আকৌ বলকচোন গৈ আহোঁ উঠক অহ উঠিছেনে অ কওকচোন এতিয়া পিছে কেনে পালে ভালেই ভালেই লাগিছে অ এই সুচিত্ৰাই আগতে আচলতে টকা 1000 দি আছিল আপুনিও 1000 দিব মাইকী মানুহ যে একেতো আৰু ব্যৱসায়ী নহয় পুলিচৰ মানুহ পুলিচৰ মানুহজন ঘৰ থাকিলে ভাল হে কিন্তু মই কথাটো আশা কৰি থওঁ দেই বুজিছেনে মানে কথাবিলাক আগতীয়াকৈ খোলা খুলি হোৱাটো ভাল এই কেতিয়াবা কেতিয়াবা মোৰ ঘৰত কুহাল জাতীয় কিবা শুনে তেতিয়াই গম পাব গিৰিয়েক ঘৈণীয়েক যিটো খুটখাট হয় আৰু হে আৰু 2 নম্বৰ কথাটো হ'ল মানে বেয়াও লাগে নহয় এতিয়া ৰাতি কেতিয়াবা মানে সেই অকণমান মই বুজি পাইছে নহয় ডাঙৰীয়া হেৰি বলক আপোনাক মই মোৰ কবিতৰ দ্বাৰা দেখুৱাওঁগৈ এৰা তোমালোক মাইকী মানুহ কথা পাতা হেৰি আহক অ' বাইদেউ দাদাই সদায় খায় নেকি ৰাতি এক পেক খায় সেইটো গোটেই তেখেতক বৰ অন্যায় কৰি আছে দেহাটোত আপুনি সহযোগ কৰিলে মই অহাৰ পিছত এৰাই দিম পাৰিব আপুনি অঁ হ'ব দিয়ক তেতিয়াহ'লে আহক ভিতৰত আহক বলক ভুকচনি কলৈ গ'ল বুলি ক'লা এই মোমায়েকৰ ঘৰলৈ গৈছেহে আজি এই লাষ্ট টাইম গাড়ীখনৰ উঠাই থৈ আহিলোঁ হঠাৎ যে অসুখ হ'বলৈ খবৰ দিয়াহে মামাকৰ গাটো বেয়া বুলি গম পালে এতিয়া খবৰ এটা নকৰিলে বেয়া হ'ব বুলি তৎক্ষণাতে গুচি গ'ল যদি বুঢ়াৰ কিবা এটা নহয় সখীয়নি বিহুলৈ আহিব পাৰিব এহ আৰু যদি কিবা কাৰণত বুঢ়াৰ কিবা এটা হৈ যায় তেতিয়া সখীয়নি বিহুলৈ আহিব নোৱাৰিব কি কথা কোৱা সাধাৰণ জ্বৰহে ভাল পাব মানে ঘটনাটো হ'ল কি আজি অকণমান বেছি অসুস্থ ফিল কৰি লগে লগে নি নাৰ্ছিং হোমত এডমিট এওঁ ৰাতিপুৱালৈ আহি পাবহি অ' ৰাতিপুৱালৈ আহি ফাৰ্ষ্ট টাইম গাড়ীতে আহিব বোলে দুষ্টিও এওঁ নাই মই বৰ বেয়াও পোৱা নাই কিয় বা ভাল পালা নহয় মানে বহুত দিনৰ পৰা ভাবি আছিলো মই তুমি আৰু চুতিয়াই মেলি দেখিলা নাম ল'লো মানুহ আহি আজিৰ চুতীয়াও আপোনাৰ কিন্তু আয়ুস বহুত আছে দেই জানো আচ্ছা চুতীয়া আপুনি যে আহি গ'লো বুলি ক'লে কথাটো কি নহয় মানে ছাৰ হেৰি মহন্ততে ফোন কৰি মাতিছে নহয় অঁ
দুষ্টিয়ে দেখোন মোক একোৱেই নকলা কবলৈ ষ্টাৰ্ট কৰিছিলোহে চুটিয়া আহি পালে নহয় এতিয়াও কৈ দিয়ক তাকে চুটিয়া এই 2017 চনটো আমাৰ গোটেইকেইটাৰ বিভিন্ন খামখিয়ালিৰ মাজত পাৰ হ'ল হয়নে এতিয়া মই ভাবিছো নতুন বছৰটো যিহেতু সোমালেই এই বছৰটো যাতে আমাৰ সুকলমে পাৰ হয় সেইকাৰণে মই খানা পিনাৰে মানে আৰম্ভণি কৰিম বুলি ভাবিছো কিন্তু এটা কথা সমস্ত খৰচ কিন্তু এই মহেশ মণ্ডলৰ অ' মজা ছাৰ খানাটো নহ'লেও পিনাটোত কমটি কৰি দিওঁ নেকি তাৰমানে ক'ত তাৰমানে দোষটি মই উঠিলোঁ দেই এই বহা হেই তুমি পিনাটো এভইড কৰি খানাটোত থাকিবা আৰু আমি হালে খানা পিনা দুয়োটাতে থাকিম হয় হয় ছাৰ আপুনি খানা আমি হালে পিনা এই বছৰত এদিন এনজয় নকৰিলে অ মুস্কিল হগা আছে না মণ্ডল খুৰাকে কৈছোঁ আদাছেৰ বন্নি চাউল আদাছে তিলমা আৰু এটা নাইকাল এখনি যোগাৰ আনিবে কৈছোঁ হা গজমুৰি কিয় খুজিছা এগলা বস্তু কিয় কি হ'ব তান্থত তাতে কাম কৰিছা পইচা লৈছা খোজাই নাহবা আৰু কিয় গৈছা কি বা খুজবে গেল আমাৰ বিহু যোগাৰ মণ্ডালক আনি দিবা কৈছা বুলি কৈছোতো আনি দিম বুলিও কৈছে তে এইটো খোজাই না নহয় কি হ'ল আপোনাৰো যি আৰু কথা মণ্ডলে আমাক বস্তুগিলা এনে দিব বুলি ভাবছে নেকি আনি দিলি এনাই আনি দিব মণ্ডালৰ পকেটৰ পৰা পইচাই দি আনি নিদিব দিবতো তেনাহ'লে হাও ও মোৰ দৰমাৰ পৰা পইচাগিলা কাটি নাৰাখিব হৈ নাকি তে সেইগিলা বস্তু মণ্ডলে আমাক এনে দিব ও জমৰ মাকক চলি ধাৰে হুজলিও দিব কিন্তু মণ্ডলে ফুটা কৰি এটাও নেদে হক দে কাটি ৰাখ নিজৰ পইচাই দি বিহু খান খালিহে ভাল লাগিব চিন্তা কৰিব নালাগে দক মাই সশ্ৰী বাগৰি হ'লেও কাম কৰি খাম নিজেও খাম আৰু আপোনাকো খুৱাম জীৱনত কিন্তু কাৰো পৰা একো বস্তু খুজি নাখাওঁ আৰু আপনিও কিন্তু মনত ৰাখিব এটা কথা এনেকে নাই নাই বুলি কৰি নাথাকিব বেলেগৰ পৰা বস্তু ল'লে মোৰো ভাল নালাগিব মই ভাত ৰান্ধো দক বুঝছে সুতিয়া এই ফুলটো আনিছোঁ যি যাই যাব আৰু মানে ফুলৰ কোৱালিটিটো ভাল পছ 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 মহন্ত দা পানী অহ সুতিয়া তিনিটাত বাকিছে মানে মোলৈও বাকিছে মই কিন্তু ইয়াত ভাত খাবলৈহে ৰৈ আছোঁ দেই ইয়াৰ এক চোতাও কিন্তু মই নাখাওঁ এ খালে খাব নেখালে নাই মই কিন্তু আজি খাম কি হ'ল ধৰা খালে খাবা নেখালেতো ঢালি থবা মুঠতে মই বাকিছোঁ আৰু এটা কথা নহয় ছাৰ আমিবিলাকে শিক্ষকতা কৰিলোঁ বুলি কি আমি মানুহ নহয় নেকি কেতিয়াবা বন্ধ কোঠালীৰ ভিতৰত আমাৰ অকণমান ৰং ধেমালি কৰিবলৈ মন নাযাবনে কৈছোঁ দিয়া এই দোষ্টি অবুজ মানুহ বুজাই লাভ নাই আমাৰ ষ্টাৰ্ট কৰক দোষ্টি অ'কে অ'কে বেষ্ট অফ লাক তোমালোকে খোৱা মনৰা চিয়াৰ্চ এৰা এই ঠক ঠক চুতীয়া যিকোনো এটা কাম আৰম্ভ কৰাৰ আগত মানুহে সদায় আধ্যাত্মিক চেতনা এটা লৈ আৰম্ভ কৰিব লাগে গতিকে আমি সেৱা ভাগ ল'ব লাগে হয় দোষ্টি ল'ব লাগে হ'ব দিয়া হ'ব দিয়া নহয় ছাৰ খাই নাখাই পিছৰ কথা কিন্তু সেৱা ভাগ ল'ব লাগে সেৱা ভাগ লৈ খালে অন্তত পবিত্ৰ পবিত্ৰ ভাৱ এটা মনত পাব নিশ্চয় এতিয়া সকলোৱে হাজিৰ কৰিব লাগে জয় নমো নাৰায়ণ প্ৰসন্ন হৰিক হৰি কৰি মায়েক নিজান হে প্ৰভু কৃষ্ণ এইজনা হ'ল ভীষ্ম হে প্ৰভু শ্ৰীৰাম এইজন আকৌ হ'ল মিহিৰাম হে বাবা গণেশ মই নিমিত্ত মহেশ আমি তিনিও তোমালোকৰ চৰণত এভাগ সেৱা আগবঢ়াইছোঁ মহাপানীৰ লগতে পানী মিহলাই গলাৎকৰণৰ ব্যৱস্থা কৰিছোঁ পাচনকে বৃদ্ধি কৰি ভিতৰৰ চৰ্দি কাহ আদি দূৰ কৰি ৰাগীৰ কবলৰ পৰা ৰক্ষা কৰি নিৰ্মলানন্দ প্ৰদান কৰি বহুকাল জীয়াই থকাৰ ব্যৱস্থা কৰিব লাগে হৈছে এতিয়া গ্ৰহণ কৰিব লাগে ক্লক চুতীয়া
কোৱালিটিটো ভালটো কোৱাটা চোৱাটা নাখাব দেই। বৰ এনজয় কৰিলোঁ দেই। ছাৰে কি কয়? চুতীয়া, আপোনাৰ কিন্তু নিচা হৈছে দেই। একো নাই ছাৰ, নিচা হ'বলৈকেতো খাইছোঁ। তিতি ফুলটো বঢ়িয়া। সৰুতে পঢ়িছিলোঁ পদ্য, হাই স্কুল কলেজত পঢ়িলোঁ গদ্য। পদ্য আৰু গদ্য এই দুটাৰ মাজতেই জীৱনটো গুচি গ'ল। ডাঙৰ হৈয়ে দেখিলোঁ পদ্য আৰু গদ্যতকৈও পৃথিৱীত আৰু এটা ডাঙৰ বস্তু আছে। কি কওকচোন ছাৰ? মোৰ দাদা কওক। তাৰপিছত সকলোৱে খাই মধ্য। ও বেয়া নাপাব দেই মহ দাদা, একো নাই। পদ্যৰ ছন্দ আছে, মধ্যৰ আকৌ মন্দ আছে। সকলো জানে শুনিয়েই এই মদ্যপান কৰি বিমল আনন্দ লাভ কৰোঁ। বিয়াখন পাতিব নোৱাৰিলোঁ, সেইটো মোৰ দুখ আছে। হৰমায়াই লাইভ বনাই লৈছে, বৰবাদ বৰবাদ কৰি দিছে মোক। ৰ'ব, আহি আছো মই। বেছি নিচা হৈছে, আজি ঘৰলৈ পঠিয়াব নালাগে। তোমাৰ ইয়াৰে খুৱাইছো। বহুত বজাই আছো। আপোনালোকৰ খুৰাই কলাক আপুনি ৰাতি ঘৰক যোৱাই নাই, আৰু আপুনি কৈছে আপুনি ৰাতি ঘৰতে আছিল। আপোনালোক দুটাৰ কোনোবাই দুটা হলে মোক মিছা কথা ক'বা লাগিব, কিন্তু কোনে মিছা কথা কলাক সেইটোহে মই গম নাপালোঁ। আচলতে কি জানা, দেউতায়ো মিছা কথা কোৱা নাই আৰু ময়ো মিছা কথা কোৱা নাই। সঁচা কথাটো হ'ল, ৰাতি দেউতা শোৱাৰ পিছত মই ঘৰ সোমালোঁ আৰু ৰাতিপুৱা দেউতা শুই উঠাৰ আগতেই মই মৰ্ণিং ৱাকলৈ গুচি আহিলোঁ। সেইকাৰণে দেউতাই গমেই নাপায় মই ঘৰলৈ যোৱা কথাটো। তাৰমানে ৰাতি বাৰটা এটাত ঘৰ সোমাল? ৰাতি ঠিক বাৰটা নহয়, 11:50 ঘৰ সোমাইছোঁ। ইমান ৰাতি কেলে ক'ত থাকিল? সেইটো মোৰ পাৰ্চনেল কথা, তোমাক কিয় ক'ম? মালতী, ও খুৰী,
মামার অসুখে জ্বর হসপিটেলত থৈছি। কালি রাতে ঠকে খবরটো পালো, পাইয়ে সন্ধ্যাতে মই গুছি গেলো। খবরটো করি পুয়া পলহর গাড়িতে গুছি আইলো। আর বা কুনি আছিল হেডমাস্টারে তো মদ না কই মালতি ইয়া আমার মাইডিয়ার তো লগত মদ খাওয়া পাতনার কোন আছিল হেডসার আপনি বহু কথাই না জানেন ডক জানু দেমি আগে খাইছিল ইটা হেডমাস্টারে এক তো পাও না কই জানা না তোর কাম ধর এ হুনসি হুনসি না আজি খেলা খান জম্বু বিহু না হতে মন্ডল খুরে আজি বিহু দেখা পাবো কিয়ে মাই কিবা দুখন মুখখান গমথা মারি বহি আছায়ে মনসন কিবা ভাল নহয় ডাক জেঠি কিয়াই কুম্বা আপুন বলি ভাবা মানুহ যদি পুয়াই পুয়াই মিছা কথা মাতে আর সেই মিছা কথা যদি চকুর আগত ধরাত পড়ে মনসন একেবারে বইয়া হয়ে যায় কুনি মিছা কথা কলাক তো মিছা কথা কলি কিন্তু ময়ো বইয়া পাও বইয়াই পাও না সাংঘাতিক বইয়া পাও আ মিছা কবা লাগে কিন্তু ধরাত পড়বা নালগে কুনি মিছা কথা কলাক তো জুনিয়ে নক দেখছন মাদার ফাদার ব্রাদার সিস্টার বন্ধু মুঠতে আপন বলি ভাবা জুনিয়ে মোক মিছা কথা কয় মোর গতে গাতু বিচাই ডাকা দি ডাকে হই দে মোরও গতাই হে নাই হয় তাকে ভাবি গতাই মনসন বইয়া লাগি আছে আর অবসুন জেঠি এ রাতি রাতি সুতিয়া মাস্টারে কবাত খাতি বাইছি নাকি এ কিয়া হুদলি মোর কিবা এটা সন্দেহ হয়ে আছে রব পিতাকে কলাক পুতাকে বোলে রাতি ঘরকে আন আর পুতাকে কইছে রাতি বোলে ঘরতে আছিল মই হেগলা কবা নরু দে মাই কিন্তু মাস্টর বাবাই রাতি দেরিক গেলে বাইরত নাকে দুখুনে মাই ইটা থাকা কইছি মিসাজি মাতে একবারে মাথা সাথে গরম হয়ে যায় আজি ঠিক পানি গুলস খায় উড়ব বিউর বাজার করলাক না সাউসুন বাউ কি হয় সাউসুন নহয় কুমা আহিয়ে পালাকে মুখ গেলো আধা সেরা আধা সেরা আনবো দেখ নহলি গোটা এইবার আমার বিহু পাই নে হবো এই যাসুন মোৰ ঘৰত কি বিহু লগাইছে দেখা নাই যাসুন যা যা অকালতে বিহু লগালি আনাই হবো হবো যা ঐ কি কলি তই কাৰ কঁকালত বিহু লাগিল